আমাৰ পোন্ধৰটা দলৰ ভিতৰত অসমত আমি যি পোন্ধৰটা দল আছিলোঁ, এটা মাইনাছ হৈছে, এটা যোগ হ'বলৈ গৈ আছে। মই নামকেইটা এতিয়া নকওঁ, পোন্ধৰটাই পোন্ধৰটা থাকিব, কি সৌভাগ্য মোৰ নাজানো, পোন্ধৰটা থাকিব, এটা মাইনাছ হৈছে, এটা যোগ হ'বলৈ গৈ আছে, মই সোনকালে আনুষ্ঠানিকভাৱে ক'ম। দ্বিতীয়তে আপৰ লগত আমাৰ দুটা পৰ্যায়ৰ এলায়েন্স হৈছে, আপৰ লগত দিল্লীত যিটো এলায়েন্স হৈছে আপোনালোকে জানে যে চাৰিখন তিনিখন আমি ভাগ কৰি লৈছোঁ, কংগ্ৰেছে তিনিখনত খেলিব, আপে চাৰিখনত খেলিব, কিন্তু পাঞ্জাৱত আকৌ আমি ঠিক কৰিছোঁ যে বিৰোধীৰ ভূমিকা যাতে বিজেপিয়ে ল'ব নোৱাৰে, আমি কংগ্ৰেছ তাত বিৰোধী, আপ হৈছে শাসক, তাত বিজেপিৰ স্থান নাই। আমি যদি আপ আৰু কংগ্ৰেছে এলায়েন্স কৰোঁ তেতিয়া আমি দুয়োটা শাসক হৈ যাম, বিজেপি বিৰোধী হৈ যাব। সেইকাৰণে বিজেপিক আমি শাসকৰো সুযোগ নিদিওঁ পাঞ্জাৱত, বিৰোধীৰো সুযোগ নিদিওঁ। সেইকাৰণে আমি আপ আৰু কংগ্ৰেছে পাঞ্জাৱৰ গোটেইখন আসনত খেলিম, খেলিম। গতিকে আমি দিল্লী মডেল ল'ম নে পাঞ্জাৱ মডেল ল'ম সেইটো আজিও মই আপৰ লগত কথা পাতি আছোঁ, আমি খুব সোনকালে জনাম। তৃণমূল কংগ্ৰেছৰ ক্ষেত্ৰত গোটেই কথাখিনি নিৰ্ভৰ কৰিব মাল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়া আৰু মমতা বেনাৰ্জী ডাঙৰীয়ানীৰ ওপৰত। যদি খাৰ্গে ডাঙৰীয়া আৰু মাল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়া আৰু মমতা বেনাৰ্জী ডাঙৰীয়ানীয়ে পশ্চিমবংগ কেন্দ্ৰিক সিদ্ধান্তটো ভালকৈ লৈ পেলাই আমাক কিবা নিৰ্দেশ দিয়ে, আমি অসম কংগ্ৰেছে মানিবলৈ বাধ্য। আমাৰ পোন্ধৰটা দলৰ ভিতৰত অসমত আমি যি পোন্ধৰটা দল আছিলোঁ, এটা মাইনাছ হৈছে, এটা যোগ হ'বলৈ গৈ আছে। মই নামকেইটা এতিয়া নকওঁ, পোন্ধৰটাই পোন্ধৰটা থাকিব, কি সৌভাগ্য মোৰ নাজানো, পোন্ধৰটা থাকিব, এটা মাইনাছ হৈছে, এটা যোগ হ'বলৈ গৈ আছে, মই সোনকালে আনুষ্ঠানিকভাৱে ক'ম। দ্বিতীয়তে আপৰ লগত আমাৰ দুটা পৰ্যায়ৰ এলায়েন্স হৈছে, আপৰ লগত দিল্লীত যিটো এলায়েন্স হৈছে আপোনালোকে জানে যে চাৰিখন তিনিখন আমি ভাগ কৰি লৈছোঁ, কংগ্ৰেছে তিনিখনত খেলিব, আপে চাৰিখনত খেলিব, কিন্তু পাঞ্জাৱত আকৌ আমি ঠিক কৰিছোঁ যে বিৰোধীৰ ভূমিকা যাতে বিজেপিয়ে ল'ব নোৱাৰে, আমি কংগ্ৰেছ তাত বিৰোধী, আপ হৈছে শাসক, তাত বিজেপিৰ স্থান নাই। আমি যদি আপ আৰু কংগ্ৰেছে এলায়েন্স কৰোঁ তেতিয়া আমি দুয়োটা শাসক হৈ যাম, বিজেপি বিৰোধী হৈ যাব। সেইকাৰণে বিজেপিক আমি শাসকৰো সুযোগ নিদিওঁ পাঞ্জাৱত, বিৰোধীৰো সুযোগ নিদিওঁ। সেইকাৰণে আমি আপ আৰু কংগ্ৰেছে পাঞ্জাৱৰ গোটেইখন আসনত খেলিম, খেলিম। গতিকে আমি দিল্লী মডেল ল'ম নে পাঞ্জাৱ মডেল ল'ম সেইটো আজিও মই আপৰ লগত কথা পাতি আছোঁ, আমি খুব সোনকালে জনাম। তৃণমূল কংগ্ৰেছৰ ক্ষেত্ৰত গোটেই কথাখিনি নিৰ্ভৰ কৰিব মাল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়া আৰু মমতা বেনাৰ্জী ডাঙৰীয়ানীৰ ওপৰত। যদি খাৰ্গে ডাঙৰীয়া আৰু মাল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়া আৰু মমতা বেনাৰ্জী ডাঙৰীয়ানীয়ে পশ্চিমবংগ কেন্দ্ৰিক সিদ্ধান্তটো ভালকৈ লৈ পেলাই আমাক কিবা নিৰ্দেশ দিয়ে, আমি অসম কংগ্ৰেছে মানিবলৈ বাধ্য।